খবর আপোনাক জনাই যাম আহিছো এবাৰ জৰহাটৰ এটা গুৰুত্বপূৰ্ণ খবৰলৈ স্বাস্থ্য বিভাগৰ কাম-কাজক লৈ সন্তুষ্ট শাসকীয় চৰকাৰৰ সাংসদৰ জৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত ব্যৱহাৰ হৈ আছে মানধাতাৰ যুগৰ চিটি স্কেন আৰু এমআৰআই মেচিন কণা হাঁহক পটান দিয়াৰ দৰে ৰোগীৰ বাবে ব্যৱহাৰ কৰি অহা এই মেচিনকেইটাও দীৰ্ঘদিনৰ পৰা বিকল হৈ আছে আনহাতে যি এটা আল্ট্ৰাচাউণ্ড মেচিন আছিল সেইটো আও পুৰণি শেহতীয়াকৈ মহাবিদ্যালয় কৰ্তৃপক্ষই নিজা প্ৰচেষ্টাৰে দুটা আল্ট্ৰাচাউণ্ড মেচিন যোগাৰ কৰিছে একেদৰে চাৰ্জাৰী বিভাগৰ লেপ্ৰস্কোপিক সঁজুলিসমূহো দীৰ্ঘদিন ধৰি বেয়া হৈ আছে উজনি অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ এই চিকিৎসা মহাবিদ্যালয়ৰ এনেবোৰ বিষয়ত গুৰুত্ব প্ৰদান নকৰা ঘটনাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ কামাখ্যা প্ৰসাদ তাসাই জে এম চি এইচৰ ভিতৰৰ ফুপুলা স্বৰূপ এই মুহূৰ্তত সন্মুখলৈ আহিছে সাংসদ কামাখ্যা প্ৰসাদ তাসাই উন্মোচন কৰিছে এনে বহু বিস্ফোৰক তথ্য কণা হাঁহক পটান দিয়াৰ দৰে ৰোগীৰ জীৱনক লৈ হেতালি খেলাৰ দৰে এটা কাৰ্য জে এম চি এইচত আও পুৰণি এম আৰ আই মেচিন আও পুৰণি চিটি স্কেন মেচিনেৰে ৰোগীৰ পৰীক্ষা চিনাক্তকৰণৰ ব্যৱস্থা কৰা হৈছে নিজাববীয়াকৈ দুটাকৈ আল্ট্ৰাচাউণ্ড মেচিন যোগাৰ কৰিছে জে এম চি এইচ কৰ্তৃপক্ষ ইয়াতকৈ আৰু দুৰ্ভাগ্যৰ বিষয় কি হ'ব পাৰে গৌতম আছে আমাৰ সৈতে যোৰহাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰত গৌতম এখনৰ পিছত আনখন মেডিকেল কলেজ স্থাপন কৰা হৈছে মুকলি কৰা হৈছে প্ৰতিখন জিলাতে মেডিকেল কলেজৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে কিন্তু যোৰহাট মেডিকেল কলেজৰ এই ফুপলা স্বৰূপে আচলতে উদঙাইছে স্বাস্থ্যখণ্ডৰ ফুপলা স্বৰূপ অতি উদ্বেগজনক গৌতম হয় হয় নিশ্চয়কৈ নিশ্চয়কৈ জয়ন্ত অতিকৈ উদ্বেগজনক কথা কিয়নো জে এম চি এইচৰ ভিতৰৰ ফুপলা স্বৰূপ উদঙাই দিছে কিন্তু জে এম চি এইচ বুলি ক'লে ভুল হ'ব এয়া হৈছে স্বাস্থ্য বিভাগৰ ভিতৰৰ ফুপলা স্বৰূপ কিয়নো সাংসদ কামাখ্যা প্ৰসাদ তাসা ডাঙৰীয়াই তেখেতেও কৈছে যে তেখেতে অসহায়তা বোধ কৰিছে যে এই সমস্যাৰ সমাধান কেনেদৰে হ'ব আৰু আমি যে জানিব পাৰিছোঁ কালি যেতিয়া বাতৰিৰ বাবে আহিছিলোঁ তেতিয়া জানিব পাৰিলোঁ যে ইয়াত যিখিনি মেচিন ব্যৱহাৰ হৈ আছে জয়ন্ত সেই মেচিনসমূহ আপুনি যদি মই উদাহৰণ দিওঁ যে যেতিয়া মোবাইল ফোন ওলাইছিলে সকলোৱে 1100 এটা মোবাইল ফোন লৈছিলে আৰু বৰ্তমান iPhone 14 ওলাইছে কিন্তু এই সময়ত যদি 1100 মোবাইলটো কোনো লোকে ব্যৱহাৰ কৰি থাকে যেনে হ'ব জে এম চি এইচত এতিয়া যিটো চিটি স্কেন মেচিন ব্যৱহাৰ কৰি থকা হৈছে সেইটো ফাৰ্ষ্ট জেনেৰেশ্যন মেচিন আছিলে অৰ্থাৎ 2 slice machine 16 slice machine ইয়াত ব্যৱহাৰ হৈ আছে য'ত নেকি বৰ্তমান বেচিক মডেলটোৱে হৈছে 128 slice চিটি স্কেন মেচিন গতিকে আপুনি পাৰ্থক্যটো মন কৰক 256 slice চিটি স্কেন মেচিনৰ জৰিয়তে হাৰ্টৰ যদি কোনো ব্লক থাকে বা তেনেধৰণৰ হৃদযন্ত্ৰৰ যদি কোনো ৰোগ থাকে সেইখিনি পৰ্যন্ত ধৰাব পাৰি কোনো এনজিঅ'গ্ৰাফি নকৰাকৈ কিন্তু জে এম চি এইচত সেই মানধাতা যুগৰ মেচিন ব্যৱহাৰ কৰি আৰু সেই মেচিনকেইটাও কিন্তু আজিৰ তাৰিখত বিকল হৈ পৰি আছে জে এম চি এইচত চিটি স্কেন কৰিব নোৱাৰে তাৰ লগতে 2011 যিটো এম আৰ আই মেচিন সেই এম আৰ আই মেচিনটো ছফ্টৱেৰ আপডেট কৰা নহ'ল যি কণ্ট্ৰেক্ট আছিলে মেইনটেনেঞ্চৰ সেই কণ্ট্ৰেক্টো ইতিমধ্যে কেতিয়াবাতে শেষ হৈছে আৰু সেইসমূহ আপগ্ৰেড নকৰাৰ ফলত সেই এম আৰ আই মেচিনৰ জৰিয়তেও কিন্তু ৰোগীৰ এতিয়া পৰীক্ষা নিৰীক্ষা কৰিব নোৱাৰি গতিকে এম আৰ আই মেচিনো বিকল চিটি স্কেন মেচিনো বিকল মাত্ৰ এটা আল্ট্ৰাচাউণ্ড মেচিন আছিলে সেইটো মানধাতা যুগৰ শেহতীয়াকৈ যেনিবা জে এম চি এইচ কৰ্তৃপক্ষই অশেষ কষ্টৰে দুটা আল্ট্ৰাচাউণ্ড মেচিন যোগাৰ কৰিছে কিন্তু মূল কথাটো হৈছে যে সাংসদগৰাকী যিগৰাকী সাংসদ জে এম চি এইচৰ গভৰ্ণিং বডীৰ উপসভাপতি হয় যোৰহাটৰ বিধায়ক হিতানন্দ গোস্বামী ডাঙৰীয়া ইয়াৰ সভাপতি হয় গভৰ্ণিং বডীৰ তেওঁলোক থকাৰ পাছতো জে এম চি এইচৰ ভিতৰত চলা ৰেডিঅ'লজি বিভাগত যি আমি এখন ছবি দেখিবলৈ পাইছোঁ অতিকৈ হতাশাজনক ছবি ইখনৰ পিছত সিখনকৈ মেডিকেল কলেজ স্থাপন কৰা হৈছে সেইটো এটি ভাল কথা কালি বিজেপিৰ এখন প্ৰেছ মিট আছিলে যোৰহাটত তাত বিজেপিয়ে নিজৰ সফলতাৰ গুণগান গাইছিলে তেতিয়াই আমি সাংসদগৰাকীক সুধিলোঁ যে জে এম চি এইচত এনেধৰণৰ হৈ আছে আপুনি কি কয় তেতিয়া তেখেতে ক'লে যে সকলোখিনি কথা জনাৰ পাছত অৱগত হোৱাৰ পাছত তেখেতে ক'লে যে তেখেতো হতাশাত ভুগিছে বা তেখেতো অসহায় হৈ পৰিছে বুলি তেখেতে আমাক জানিবলৈ দিয়ে আৰু যেতিয়া এইটো কথা জানিব পাৰিছে যে তেখেতৰ ওচৰলৈ বহুত লোক যায় বাহিৰত যেতিয়া এটা চিটি স্কেন কৰিব লগা হয় তেনেহ'লে বহু হাজাৰ টকাৰ প্ৰয়োজন হয় আৰু সেই দুখীয়া লোকসকলে এনেধৰণে অৰ্থ যোগাৰ কৰিব নোৱাৰি সাধাৰণতে জনপ্ৰতিনিধিসকলৰ কাষলৈ যায় এতিয়া কথা হৈছে যে জে এম চি এইচৰ এই সমস্যাটো চৰকাৰৰ স্বাস্থ্য বিভাগে অতি শীঘ্ৰে সমাধান কৰিব পাৰিবনে নাই ইয়াত এটা অতি আধুনিক চিটি স্কেন মেচিনৰ প্ৰয়োজন আছে ঠিক সেইদৰে এম আৰ আই মেচিনটো আপগ্ৰেড কৰাৰ প্ৰয়োজন আছে আৰু তাতোকৈ ডাঙৰ কথা
জয়ন্ত আপুনি শুনিলে আচৰিত হ'ব যে ইয়াৰ চিকিৎসকসকল অতিকৈ দক্ষ, কেৱল যোৰহাটে নহয়, ইয়াৰ দাঁতি কাষৰীয়া মাজুলী, গোলাঘাট, শিৱসাগৰ আৰু নাগালেণ্ডৰ বৃহৎ সংখ্যক ৰোগী ইয়ালৈ নিতৌ আহে। হাজাৰ হাজাৰ ৰোগী ইয়াত আহি চিকিৎসা কৰি সুফল পাই গৈছে, চিকিৎসকসকল অতিকে দক্ষ। কিন্তু চাৰ্জাৰী বিভাগত যদি লেপাৰস্কপি এপাৰ্টাছসমূহ যদি নাথাকে, সেইসমূহ যদি বেয়া হৈ যায়, চিকিৎসকসকলে অস্ত্ৰোপচাৰ কেনেধৰণে কৰিব? তাৰপিছতো চিকিৎসকসকলে নিজাববীয়াকৈ তেনেধৰণৰ সামগ্ৰী, তেনেধৰণৰ যন্ত্ৰপাতিসমূহ নিজে যোগাৰ কৰি ল'ব লগা হৈছে যাতে ৰোগী হতাশ হৈ উভতিব লগা নহয়। কিন্তু মূল কথাটো হৈছে স্বাস্থ্য বিভাগে কি কৰি আছে? আমি দেখিবলৈ পাইছোঁ যোৰহাটত যদি পাৰ্কিঙত কিছু হানি বিঘিনি ঘটে, পাৰ্কিং কৰোঁতে গাড়ী এখন 2000 টকাকৈ ফাইন লয়, 2000 টকাকৈ জৰিমনা বিহে, এনেধৰণে নিতৌ হাজাৰ হাজাৰ লাখ লাখ টকা জৰিমনা বিহি আছে। অৰ্থাৎ সেই টকাসমূহ চৰকাৰৰ ৰাজকোষলৈ গৈ আছে। কিন্তু তাৰপিছতো এনে এখন হতাশাজনক ছবি কিয় দেখিবলৈ পাইছে? সাংসদগৰাকীয়ে কৈছে যে তেখেতো হতাশ হৈ পৰিছে, তেখেতো এই ক্ষেত্ৰত নিৰুপায় হৈ পৰিছে বুলি আমাক তেখেতে মন্তব্য আগবঢ়াইছে। আৰু ইয়াতকৈ হয়তো উদ্বেগজনক কথা আৰু একো হ'ব নোৱাৰে, য'ত নেকি এগৰাকী জনপ্ৰতিনিধিয়ে চৰকাৰৰ স্বাস্থ্য বিভাগৰ এইসমূহ দৃশ্য দেখি তেওঁ তেখেতেও ক'বলৈ বাধ্য হৈছে। কিন্তু তেখেতেও কৈছে যে স্বাস্থ্যমন্ত্ৰীগৰাকীক এই কথা অৱগত কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীকো এই কথা অৱগত কৰিব যে যিটো সপোন লৈ জে এম চি এছ স্থাপন কৰা হৈছিলে, ইয়াৰ চিকিৎসকসকল অতিকৈ দক্ষ, ইয়াৰ যি মেনেজমেণ্ট আছে তেওঁলোকে বাৰম্বাৰ ইখনৰ পিছত সিখন পত্ৰ লিখি আছে স্বাস্থ্য বিভাগলৈ যে এইসমূহ সামগ্ৰী আমাক দিব লাগে, এইখিনি সামগ্ৰী ইয়াত প্ৰয়োজনীয়তা আছে। কিন্তু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কিন্তু কোনো পদক্ষেপ গ্ৰহণ কৰা নাই। অতি লেহেমীয়া গতিৰে প্ৰক্ৰিয়াসমূহ চলি থকাৰ পিছত আমি এই পুতৌ লগা ছবি দেখিবলৈ পাইছোঁ যে কণা হাঁহক পটান দিয়াৰ দৰে মানধাতা যুগৰ মেচিন, যিসমূহ মেচিন কিন্তু এতিয়া বিকল হৈ আছে, তেনেদৰে ইয়াত চিকিৎসা সেৱা আগবঢ়াবলৈ গৈ আছে। জয়ন্ত গৌতম, শেহতীয়াকৈ এন এম চি নেশ্যনেল মেডিকেল কাউন্সিলে নিৰীক্ষণ কৰিছে অসমৰ মেডিকেল কলেজসমূহ বা দেশৰ বিভিন্ন মেডিকেল কলেজত স্বীকৃতি বাতিলৰ প্ৰসংগক লৈ চৰ্চা চলি আছে আৰু তাৰ ভিতৰত অসমৰ 3খন আগশাৰীৰ মেডিকেল কলেজৰ নামো তালিকাত অন্তৰ্ভুক্ত হৈছে। তাৰ ভিতৰত অন্যতম এটা চৰ্ত হৈছে আন্তঃগাঁথনি। আন্তঃগাঁথনি উন্নত হ'ব লাগিব মেডিকেল কলেজসমূহত, কিন্তু জে এম চি এইচৰ আন্তঃগাঁথনি এই মুহূৰ্তত কিন্তু সকলোৰে চকু কপালত তুলিছে, খোদ সাংসদগৰাকীৰ। হয় নিশ্চয়কৈ নিশ্চয়কৈ জয়ন্ত চাওক যে আন্তঃগাঁথনি বিশেষকৈ চিকিৎসকসকলক সেইখিনি সা সুবিধা দিবই লাগিব আৰু সেই সা সুবিধা পালেহে এগৰাকী দক্ষ চিকিৎসকে দক্ষতাৰে চিকিৎসা সেৱা আগবঢ়াব পাৰে। কিন্তু আন্তঃগাঁথনি আমি এখন সাৰ শূন্য ছবি ইতিমধ্যে আমি আগ দেখুৱাইছোঁ যে চিটি স্কেন মেচিন, আমি পুনৰবাৰ কৈছোঁ যে ডুৱেল শ্লাই চিটি স্কেন মেচিন, 16 শ্লাই চিটি স্কেন মেচিন জে এম চি এইচত ইতিমধ্যে ব্যৱহাৰ কৰা হৈ আছে, য'ত নেকি বৰ্তমান বেচিক মডেলটোৱে হৈছে 128 শ্লাইচৰ চিটি স্কেন মেচিন। ঠিক সেইদৰে 2011 চনৰ এতিয়াৰ পৰা 12 বছৰ পুৰণি মডেলৰ এম আৰ আই মেচিন ব্যৱহাৰ কৰি আছে। সেই মেচিনটো আধুনিক কৰি ল'ব পৰা যায় যদিহে তাত আপগ্ৰেড কৰা হয়, কিন্তু সেয়াও ইতিমধ্যে কৰা হোৱা নাই। তাৰ ফলত আটাইতকৈ জৰুৰীকালীন সেৱা কেনেদৰে চলিছে? চিটি স্কেন মেচিন বিকল হৈ আছে, এম আৰ আই বিকল হৈ আছে, কোনো ষ্ট্ৰোকত আক্ৰান্ত ৰোগীৰ ক্ষেত্ৰতে হওক বা দুৰ্ঘটনাত পতিত কোনো ৰোগীৰ ক্ষেত্ৰত অত্যন্ত অপৰিহাৰ্য চিটি স্কেনে হওক, এম আৰ আই হওক, কেনেদৰে জৰুৰীকালীন বিভাগ চলি আছে? হয় জয়ন্ত, সেইটোৱেই মূল কথা যে জৰুৰীকালীন বিভাগলৈ যিসমূহ ৰোগী আহে তেওঁলোকক ততাতৈয়াকৈ যি যদি চিকিৎসা সেৱা আগবঢ়াব লগা হয় বা এটা চিটি স্কেন কৰিব লগা হয়, আজিৰ তাৰিখত কিন্তু জে এম চি এইচত সেয়া সম্ভৱ নহয়। তেওঁলোকক লগে লগেই আসাম মেডিকেল কলেজলৈ ৰেফাৰ কৰিব লাগিব, নহ'লে হয়তো জে এম চি এইচলৈ ৰেফাৰ কৰিব লাগিব। বৰ্তমান সেই দৃশ্য আমি ইয়াত দেখিবলৈ পাই আহিছোঁ। কিন্তু জে এম চি এইচ কৰ্তৃপক্ষ তথা চিকিৎসকসকলে চেষ্টা কৰি অব্যাহত ৰাখিছে, তেওঁলোকে বহুত পৰিমাণে চেষ্টা কৰিছে যাতে এই সমস্যাসমূহ সমাধান কৰা হয়। কিন্তু যিহেতু ইয়াত বৃহৎ পৰিমাণৰ অৰ্থৰ প্ৰয়োজন হয় আৰু সেই ধন দিব লাগিব স্বাস্থ্য বিভাগে, গতিকে জয়ন্ত আমি যে ইয়াত দৃশ্য দেখিবলৈ পাইছোঁ যে আল্ট্ৰাচাউণ্ড মেচিন, বৃহৎ সংখ্যক ৰোগী আহে ইয়াত এটা আল্ট্ৰাচাউণ্ড কৰিবৰ কাৰণে, কিয়নো বাহিৰত যদি কোনো প্ৰতিষ্ঠানত, ব্যক্তিগত প্ৰতিষ্ঠানত আল্ট্ৰাচাউণ্ড কৰিবলৈ যায় তেনেহ'লে আমি দেখিবলৈ পাওঁ যে 1500, 2000, 2500 তেনেধৰণৰ ধন ব্যয় কৰিব লগা হয়। সেইকাৰণে সেইসকল ৰোগী ইয়ালৈ আহে আল্ট্ৰাচাউণ্ড কৰিবৰ বাবে, মাত্ৰ এটা আল্ট্ৰাচাউণ্ড মেচিন আছিলে। কিন্তু জে এম চি এইচ কৰ্তৃপক্ষই শেহতীয়াকৈ নিজৰ যিখন ছ'চাইটি আছে তাৰ পৰা লোন লৈ এটা আধুনিক আল্ট্ৰাচাউণ্ড মেচিন ক্ৰয় কৰিছে আৰু যোৰহাটৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানে
জে এম চি এছক তেওঁলোকৰ চি এছ আৰ ফাণ্ডৰ জৰিয়তে আন এটা আল্ট্ৰাচাউণ্ড মেচিন যোগান ধৰিছে বুলি আমি জানিব পাৰিছোঁ। ঠিক সেইদৰে আন এটা বিভাগলৈ এন আই এল কৰ্তৃপক্ষই কালি 12,50,000 ব্যয় সাপেক্ষে অত্যাধুনিক কিছু যন্ত্ৰপাতি দিছে বুলি আমি জানিব পাৰিছোঁ। অৰ্থাৎ জে এম চি এছ কৰ্তৃপক্ষই য'তে পাৰে তেওঁলোকে এনেধৰণৰ তেওঁলোকৰ যিসমূহ যাৱতীয় সামগ্ৰী সেইসমূহ যোগাৰ কৰাৰ ব্যৱস্থা অব্যাহত ৰাখিছে। কিন্তু মূল কথাটো হৈছে যে স্বাস্থ্য বিভাগে কি কৰি আছে জয়ন্ত, য'ত নেকি এখন চিকিৎসা মহাবিদ্যালয়ত এখন চিকিৎসালয়ত বেছিক মডেল হৈছে 120 শ্লাইচৰ চিটি স্কেন মেচিন আৰু জে এম চি এছত যি চলি আছে মান্দাতযোগীয়া তেওঁলোকৰ মেচিনেৰে চিকিৎসা সেৱা আগবঢ়াই থকা হৈছে আৰু সেই মেচিনকেইটাও কিন্তু আজি কিবা দীৰ্ঘদিন ধৰি বিকল হৈ আছে। ইয়াতকৈ হয়তো আৰু পৰিতাপৰ কথা একো হ'ব নোৱাৰে। আৰু য'ত নেকি জনপ্ৰতিনিধিগৰাকীয়েও কৈছে যে তেখেতো আশাহত হৈছে, তেখেতো অসহায় হৈ পৰিছে, ইয়াতকৈ হয়তো অসমত আজি তাৰিখত পৰিতাপৰ কথা একো হ'ব নোৱাৰে জয়ন্ত। ধন্যবাদ গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। প্ৰতিখন জিলাত মেডিকেল কলেজৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে, বহু মেডিকেল কলেজ মুকলি কৰা হৈছে, চিকিৎসক পৰ্যাপ্ত ৰূপত যোগান ধৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। কিন্তু চিকিৎসা সেৱাৰ নামত কি লাভ কৰি আছে জে এম চি এইচত ৰোগীসকলে? মানধাতাৰ যুগৰ চিটি স্কেন মেচিন, মানধাতাৰ যুগৰ এম আৰ আই মেচিন, কোনো এটা ৰোগ চিনাক্ত কৰাৰ ক্ষেত্ৰত এই দুয়োটা পৰীক্ষা অত্যন্ত গুৰুত্বপূৰ্ণ। কিন্তু এই দুয়োটা মেচিনে বিকল হৈ আছে বহু দিন ধৰি, অসহায় এতিয়া জে এম চি এইচৰ চিকিৎসকসকল, আৰু অসহায় ৰূপ প্ৰকাশ কৰিছে খোদ সাংসদ কামাখ্যা প্ৰসাদ তাসাই। এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে কেনেদৰে গুৰুত্ব প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব। খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম। সময় হৈছে ক্ষন্তেক সময়ৰ বাণিজ্যিক বিৰতি।